নমস্কাৰ, জি আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম ডাউন টাউন বিশ্ববিদ্যালয়ত খালী হোৱা 80টা পদৰ সম্পৰ্কত। আসাম ডাউন টাউন ইউনিভাৰ্চিটিয়ে ইতিমধ্যে 80টা পদৰ বাবে নটিফিকেশ্যন জাৰি কৰিছে। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। পোষ্টসমূহ হ'ল কমিউনিকেটিভ ইংলিছ লেংগুৱেজ ট্ৰেইনাৰ, ছফ্ট স্কিল ট্ৰেইনাৰ, কোৱান্টিটেটিভ এপ্টিটিউড ট্ৰেইনাৰ, কোঅপাৰেট ট্ৰেইনাৰ, ডাটা এণ্ট্ৰি অপাৰেটৰ, ষ্টুডেণ্ট এডভাইজৰ, মেইণ্টেনেঞ্চ চুপাৰভাইজাৰ, ষ্ট'ৰ চুপাৰভাইজাৰ, লাইব্ৰেৰিয়ান, হোষ্টেল ৱাৰ্ডেন, ৰেষ্টুৰেণ্ট মেনেজাৰ, ছাৰ্ভিচ বয়, পিয়ন, ড্ৰাইভাৰ, হেণ্ডিমেন এণ্ড ছিকিউৰিটি গাৰ্ড। অৰ্থাৎ ইয়াত বিভিন্ন টাইপৰ পদ ওলাইছে, যিবিলাক পদৰ বাবে কোৱালিফিকেশ্যন পোষ্ট গ্ৰেজুৱেশ্যনৰ পৰা 8 পাছলৈকে আছে। গতিকে ডিটেইলছত আপোনালোকে চাওক, কমিউনিকেটিভ ইংলিছ লেংগুৱেজ ট্ৰেইনাৰৰ 3টা পদ আছে আৰু এই পদসমূহৰ বাবে কোৱালিফিকেশ্যন লাগিব পিজি ডিগ্ৰী এনি ডিচিপ্লিন, প্ৰিফাৰেবলি PhD, এক্সপিৰিয়েঞ্চ থাকিব লাগিব 2 বছৰৰ, আৰু যদি 2 বছৰৰ আপোনাৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে আপুনি এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰে। নেক্সট হ'ল ছফ্ট স্কিল ট্ৰেইনাৰ, 5টা পদ আছে। কোৱালিফিকেশ্যন পিজি ডিগ্ৰী এনি ডিচিপ্লিন, প্ৰিফাৰেবলি PhD, এক্সপিৰিয়েঞ্চ 2 ইয়েৰ্ছ। নেক্সট আহিলে কোঅপাৰেট ট্ৰেইনাৰ, কোঅপাৰেট ট্ৰেইনাৰৰ 4টা পদ আছে। ইয়াতো পিজি ডিগ্ৰী লাগিব, অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী আপোনাৰ থাকিব লাগিব। যদি PhD আছে তেতিয়াহ'লে ইয়াত প্ৰিফাৰেঞ্চ দিয়া হ'ব। আৰু নেক্সট আহিলে ডাটা এণ্ট্ৰি অপাৰেটৰ, ডাটা এণ্ট্ৰি অপাৰেটৰৰ ইয়াত 6টা পদ আছে। কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'লে আবেদন কৰিব পাৰিব আৰু এক্সপিৰিয়েঞ্চ ইন দ্য ৰেলিভেণ্ট ফিল্ড, মানে আপুনি ডাটা এণ্ট্ৰি অপাৰেটৰৰ যদি কিবা এক্সপিৰিয়েঞ্চ থাকে তেতিয়াহ'লে আপুনি প্ৰিফাৰেঞ্চ পাব। নেক্সট আহিলে ষ্টুডেণ্ট এডভাইজাৰ, ষ্টুডেণ্ট এডভাইজাৰৰ 4টা পদ আছে। কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'লেই হ'ল আৰু এক্সপিৰিয়েঞ্চ 3 বছৰৰ ভিতৰত হ'লে হ'ব পাৰিব। এক্সপিৰিয়েঞ্চ নাথাকিলেও এই পদসমূহৰ বাবে আপুনি আবেদন কৰিব পাৰিব। মেইণ্টেনেঞ্চ চুপাৰভাইজাৰ, মেইণ্টেনেঞ্চ চুপাৰভাইজাৰৰ ইয়াত 3টা পদ আছে। কোৱালিফিকেশ্যন ITI ডিপ্ল'মা হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰেলিভেণ্ট ফিল্ডত। নেক্সট আহিলে ষ্ট'ৰ চুপাৰভাইজাৰ, ষ্ট'ৰ চুপাৰভাইজাৰৰ 3টা পদ, কোৱালিফিকেশ্যন গ্ৰেজুৱেট আৰু এক্সপিৰিয়েঞ্চ আপোনাৰ থাকিব লাগিব। লাইব্ৰেৰিয়ানৰ ইয়াত 3টা পদ আছে। আপুনি লাইব্ৰেৰী ছায়েন্সৰ বেচেলৰ হ'লেও আবেদন কৰিব পাৰিব আৰু মাষ্টাৰ হ'লেও আবেদন কৰিব পাৰিব। 2 ইয়েৰ্ছ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট আহিলে হোষ্টেল ৱাৰ্ডেন, হোষ্টেল ৱাৰ্ডেনৰ 5টা পদ আছে। গ্ৰেজুৱেট হ'লেই হ'ল কোৱালিফিকেশ্যন আৰু এক্সপিৰিয়েঞ্চ থাকিলে প্ৰিফাৰেঞ্চ পাব। মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰে। নেক্সট আহিলে ৰেষ্টুৰেণ্ট মেনেজাৰ, ৰেষ্টুৰেণ্ট মেনেজাৰৰ 3টা পদ খালী আছে। বেচেলৰ ডিগ্ৰী ইন হোটেল মেনেজমেণ্ট আৰু এক্সপিৰিয়েঞ্চ আপোনাৰ ৰেলিভেণ্ট ফিল্ডত থাকিলে প্ৰিফাৰেঞ্চ পাব। নেক্সট আহিলে ছাৰ্ভিচ বয়, ছাৰ্ভিচ বয়ৰ 6টা পদ আছে। আপুনি যদি 12 পাছ তেতিয়াও আবেদন কৰিব পাৰিব আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব। নেক্সট আহিলে পিয়ন, পিয়নৰ 8টা পদ আছে আৰু 12 পাছলৈ আবেদন কৰিব পাৰিব, এক্সপিৰিয়েঞ্চ থাকিলে প্ৰিফাৰেঞ্চ পাব। নেক্সট আহিলে ড্ৰাইভাৰ, ড্ৰাইভাৰৰ ইয়াত 5টা পদ আছে। 10th পাছলৈ আপুনি আবেদন কৰিব পাৰিব আৰু এক্সপিৰিয়েঞ্চ থাকিলে আপোনালোকে প্ৰিফাৰেঞ্চ পাব। নেক্সট আহিলে হেণ্ডিমেন, হেণ্ডিমেনৰ 5টা পদ আছে আৰু যদি আপুনি 12 পাছ তেতিয়াহ'লে আবেদন কৰিব পাৰে, লগতে এক্সপিৰিয়েঞ্চ হোল্ডাৰ হ'ব লাগিব। নেক্সট হ'ল ছিকিউৰিটি গাৰ্ড, ছিকিউৰিটি গাৰ্ডৰ 12টা পদ আছে। 12 পাছলৈ আবেদন কৰিব পাৰিব আৰু যদি এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লেও আপোনালোকে আবেদন কৰিলে প্ৰিফাৰেঞ্চ পাব। এতিয়া আপোনালোকে কেনেকৈ আবেদন কৰিব, যিহেতু যিসকল ইণ্টাৰেষ্টেড সেইসকল কেণ্ডিডেটে বিশেষ আপোনালোকে ইমেইল কৰিব লাগিব, ৰিচেণ্ট ফটোগ্ৰাফ লগতে আপোনাৰ সম্পূৰ্ণ বায়'ডাটাসহ। আপোনালোকে adtuhr.t@gmail.com এইটো এটা ইমেইলৰ এড্ৰেছ, বা hra.downtowngroup.org এইটোতো আপোনালোকে, এই দুটা আপোনালোকক ৱেবছাইট দিয়া হৈছে, এই ৱেবছাইট দুটাত আপোনালোকে ইমেইল কৰিব লাগিব। আৰু যিহেতু কোনটো পদৰ বাবে আপোনালোকে এপ্লাই কৰিছে সেই কথাটো আপোনালোকে উল্লেখ কৰিব লাগিব। এতিয়া লাষ্ট ডেট যিহেতু 20/7/2023 হয়, গতিকে 20/7/2023 আগত আপোনালোকৰ এপ্লিকেশ্যন পাবগৈ লাগিব। গতিকে আপোনালোকে ইমেইলৰ জৰিয়তে এপ্লাই কৰিব লাগিব, ইয়াত অনলাইন এপ্লাই নহয়। গতিকে আপোনালোকে সোনকালে এপ্লাই কৰিব লাগিব যাতে আপোনালোকৰ এপ্লিকেশ্যনখন লাষ্ট ডেটৰ আগতে পাইগৈ। জুলাই 20 তাৰিখলৈকে লাষ্ট ডেট আছে। সকলে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেখেতসকলে অতি সোনকালে আবেদন কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।